গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। কি খবর? সকলে ভালে আছে সাগে? আজি পুনৰবাৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি মই কি ৰেচিপি বনাওঁ, আজি মোৰ ডিনাৰৰ থালিখননো কি হ'ব, তাকে আপোনালোককো অকণমান শ্বেয়াৰ কৰোঁ আৰু কি কি বনাই খাওঁ তাকো দেখাওঁ। তেন্তে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক, লেটছ গ' গাইজ। আজিৰ ৰেচিপি আমি ষ্টাৰ্ট কৰোঁ। ৰেচিপি বুলিনো কি আৰু, আপোনাৰ এয়া দালি, এয়া ঔটেঙা, জলকীয়া দুটা লৈছোঁ, এইফালে কচু। কচুটো মই খাই ভাল পাওঁ, বাট মই কাটিব নোৱাৰোঁ, মোৰ এলাৰ্জি আছে। কচু আপোনালোকে কটা ষ্টাইলটো দেখিছে নাই বাৰু? এনেই মানে আমাৰ এনেকৈ মানে এচকল এচকলকৈ কাটিলে মানে ভালকৈ সিজে কচুটো। মানে মই কোনটো কথা বুজাব বিচাৰিছোঁ আপোনালোকে বুজি পাইছেনে? মানে আমি এনেই সমানকৈ মানে আলু কটা নিচিনাকৈ যদি আপোনাৰ সমানকৈ কাটোঁ, তেতিয়া মানে কচুটো সিজিবলৈ আমাৰ টাইম লাগে, বা কেতিয়াবা নিসিজাকৈও গোটাকৈ থাকে। চ' এনেকৈ চকলীয়া চকলীয়া কাটিব লাগে। তো আমাৰ এইখিনি ৰেডি হৈ গ'ল। এইফালে দালি চালি ধুই ল'লোঁ। দালি, কচু, ঔটেঙা প্ৰায় খাই থকাই হয় চবৰে, হয়নে বাৰু? তথাপিও মানে আজি মানে অলপ বেলেগ চিষ্টেমত খাম। আৰু বেলেগ চিষ্টেম মানে অকল কচু দালিয়ে নহয়, আৰু কি কি আছে মোৰ আজিৰ খানাটো আপোনালোকক শ্বেয়াৰ কৰোঁ। আমি এইফালে ঔটেঙা দি দিলোঁ, জলকীয়া দুটাও দি দিলোঁ, আৰু এইটোতো হাতৰ পৰা চুবলৈ মোৰ ভয় লাগে। মায়ে কাটি মেলি ধুই মেলি দিলে। পাহাৰীয়া কচু হয়, কেনেকুৱা লাগে আজি টেষ্টটো ল'ম। আৰু যিহেতু আমাৰ গাঁৱৰ কচুটোতো খাইছোৱে, ইয়াতে এতিয়া আমি প্ৰয়োজন সামগ্ৰীখিনি দিলোঁ। গাইজ, সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আমি, হালধি গুড়ি। মই এনেই দালি বা বইলবোৰ হালধি নিদিয়াকৈ খাই ভাল পাওঁ, বাট আজি অলপ দি দিওঁ আৰু মায়ে খাব যে। খুব কম পৰিমাণে ব্যৱহাৰ কৰিছোঁ হালধি। তো আমি এতিয়া কুকাৰৰ ঢাকনি মাৰি গেছতে এইটো বঢ়াই দিওঁ। আৰু আপোনালোকে দুটা চিটি মৰাৰ পাছত গেছটো কমাই মেলি আৰু তিনিটা মৰোৱাই ল'ব, তেতিয়াহে আমাৰ ধুনীয়াকৈ সিজি যাব। পাতি দিওঁ আমি গেছত। দালি কুকাৰ বহাই দিলোঁ। গেছ ইয়াত আমাৰ কি আছে চাওঁ। এয়া চাওক, এয়া ধৰিব পাৰিছেনে? বইল কৰি লোৱা গাহৰি কি ধুনীয়াকৈ ধুই মেলি বইল কৰি লৈছোঁ বাৰু। আৰু আমি এতিয়া এইখিনি বইল পানীখিনিৰ পৰাই টুকি দিওঁ আৰু পুৰা চৰ্বি। আজি গাহৰিটো কেনেকৈ ষ্টাইলত বনাম মই আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব, যিহেতু মই সামগ্ৰীবোৰ আপোনালোকক আগতেও কৈছোঁ। মই ৰেচিপি বনালে প্ৰতিটো সামগ্ৰী মানে ৰেডি কৰি নলওঁ, এটা এটাকৈ দেখুওৱা হয়। চ' গাইজ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আগলৈ গৈ থাকিব মোৰ লগত। তো গাইজ চাওক, এয়া চাওক, আদা দুটুকুৰি লৈছোঁ, নহৰু দুটা, এটা সৰু এটা ডাঙৰ। কিহৰ কাৰণে আজি আদা আৰু নহৰু পৰিমাণটো বেছিকৈ লৈছোঁ আপোনালোকে গম পাই থাকিব, ভিডিঅ'টো চাই থাকক। তো মই এইখিনি ভালদৰে চফা কৰি লওঁ, তাৰপিছত আমি দেখাই আছোঁ। গাইজ এয়া চাওক, আমাৰ আদা নহৰু গুচোৱা হৈ গ'ল, খুন্দনাটো লৈছোঁ। বাট আমি ইয়াৰ আগতে আদা নহৰু খুন্দাৰ আগতে ইয়াতে গোটা জালুক কেইটামান খুন্দি লওঁ। বহুত বেছি নাই লোৱা, কেইটামান লৈছোঁ। কি কি সামগ্ৰী ব্যৱহাৰ কৰিম আপোনালোকে ভালকৈ লক্ষ্য কৰি থাকিব। এইফালে আমি কেৰাহী এখন গৰম হ'ব দি থৈছিলোঁ। আমি ইয়াতে তেল ব্যৱহাৰ নকৰোঁ, ইয়াতে এতিয়া মই গাহৰি মাংসখিনি দি দিছোঁ। গেছৰ ফ্লেমটো একদম ল' কৰি থৈছোঁ, যিহেতু আমি তেল বা পানী ব্যৱহাৰ নাই কৰা। সোৱাদ অনুযায়ী নিমখ অকণ দি দিছোঁ। আৰু এতিয়া আমি ঢাকনিখন দি 3 মিনিটমান ৱেট কৰিম, মাজতে চেক কৰি থাকিম। তাৰ আগতে আমি আদা নহৰু পেষ্টটো ৰেডি কৰি লওঁ। সেয়া গেছ, আমি জালুকখিনি অকণমান থেতেলিয়াই লৈছোঁ, বৰ বেছি গুড়িও নাই কৰা, আৰু ইয়াতে উলিয়াই লৈছোঁ। এতিয়া আমি ইয়াতে আদা নহৰু খুন্দি ল'ম, নহৰু সৰু ফুটা 4-5টামান থৈ দিম। মই কিহৰ কাৰণে থৈ দিম আপোনালোকে চাই থাকক, ভিডিঅ'টো গম পাব। সৰু ফুটাকেইটা এনেদৰে থৈ দিছোঁ আৰু আদা এটুকুৰিও থৈ দিছোঁ।
এখিনিও আমি ধুনিয়াকে খুন্দি লম। এয়া চাওক আমি অলপ রাফলি আদা নহৰু পেস্ট বনাই ললো। আৰু আমি এতিয়া মাংসখিনিতে আদা নহৰু পেস্ট দি দিম। আজিৰ ৰেচিপিটো গাইজ মই বেলেগ মচলা একো ব্যৱহাৰ নকৰো, আপোনালোকে চাই থাকক, অকল আদা নহৰু ব্যৱহাৰ কৰিছোঁ। আৰু আপোনালোকে এইটো ৰেচিপি বনাবৰ কাৰণে গেছৰ ফ্লেমটো একদম কমাই থ'ব দেই, নহ'লে লাগি যায় আপোনাৰ। আৰু মানে এইটো ৰেচিপি যদি বনাব বিচাৰে আপোনালোকে মাংসখিনি ভালকৈ বইল কৰি ল'ব। অকণমান লাগি গৈছে, ছ' 2-3 মিনিটৰ মূৰে মূৰে চেক কৰি থাকিব। এতিয়া আমি বাকীখিনি আদা নহৰুলৈ আগবাৰো দিলোঁ। আৰু ইয়াতে দিম আপোনাৰ এয়া মান ধনিয়া, দেখিছেনে এমুঠি লৈছোঁ মান ধনিয়া, ধুই লওঁ ভালকৈ। এই চাওক আমাৰ মান ধনিয়াখিনি ধুই ল'লোঁ ভালকৈ, মাংসখিনি পূৰা ফুটি আছে। আপোনালোকে 2-3 মিনিটৰ মূৰে মূৰে লৰাই থাকিব, যিহেতু লাগি ধৰিব পাৰে। আমি এতিয়া এইখিনি কাটি লওঁ অলপ। বৰ ধুনীয়া গোন্ধ এটা আহিছে ধনিয়াখিনি। মাংসখিনি আমি এবাৰ চেক কৰি লওঁ। আমাৰ এনেকৈ তেল নিদিয়াকৈ যদি আমি মাংসখিনি বনাওঁ খুব ফুটে, সেইকাৰণে আমি ঢাকনি ব্যৱহাৰ কৰিব লাগে। কি ধুনীয়া হৈ গৈছে, ধৰিব পাৰিছেনে তেলো ওলাই গৈছে। আমাৰ এইখিনি আৰু সিজাবলৈ দৰকাৰ নাই, যিহেতু 5-6 মিনিটমান হৈ গ'ল, তাতে মই বইল কৰি লৈছোঁ এইখিনি। বৰ ধুনীয়া হৈ গৈছে। এতিয়া আমি ইয়াতে গেছ খুন্দি লোৱা জালুকৰ গুড়িখিনি ওপৰতে দি দিম। আৰু দি দিছোঁ মান ধনিয়া কাটি থোৱা অলপ। এতিয়া আমাৰ এইটো ৰেচিপি কমপ্লিট হৈ গ'ল, আমি এতিয়া গেছ বন্ধ কৰি দিম। তো গেছ আমি এতিয়া পুনৰবাৰ বেলেগ এখন কেৰাহী লৈছোঁ, গেছটো জ্বলাই দিওঁ। আৰু গেছ এয়া চাওক মই কলমহাক লৈছোঁ এমুঠি, বাচিলোঁ মেলিলোঁ ধুলোঁ, খালি আপোনালোকক নেদেখুৱালোঁ আৰু বাচাটো, যিহেতু মোৰ আগৰ যোনটো চিকেন আৰু কলমৰ ৰেচিপি আছিলে তাতে গম পাইছে আপোনালোকে যে মই কলমখিনি কেনেকৈ বাচি লওঁ। এতিয়া আমি ইফালে বনাবলৈ ষ্টাৰ্ট কৰোঁ। আমাৰ কেৰাহী গৰম হৈ গ'ল গেছ, ইয়াতে দি দিছোঁ মই এতিয়া আজিৰ ৰেচিপিটো। ৰেচিপি বুলি নহয় একচুৱেলি, এতিয়ালৈকেতো আপোনালোকক মই 3টামান ৰেচিপিয়ে দেখালোঁ। চ' আজি মোৰ খানাটো মানে একদম বিনা অইলৰ হ'ব, যিহেতু আমি দালিও বইলেই কৰিছোঁ আৰু মাংসখিনিও মই তেল নিদিয়াকৈ বনালোঁ, আপোনালোকে ধৰিব পাৰিলে নিশ্চয়। এতিয়া আমি কলম তেল চেল ব্যৱহাৰ নকৰোঁ, ইয়াতে পানী অকণমান দিম যাতে তলত লাগি নধৰে, খুব কম পৰিমাণে, যিহেতু মই কলমখিনি হাফ বইল কৰি খাম। তো ইয়াতে মই আৰু বেলেগ বস্তু একো নিদিওঁ, ঢাকন দি হাফ বইল হ'ব দিওঁ। গেছৰ ফ্লেমটো মিডিয়ামটো ল' ৰাখিব, নহ'লে মানে খুব সোনকালে পানীখিনি শুকাই জ্বলি যাব। ইফালে আমাৰ চাটনিটো বনাবলৈ ষ্টাৰ্ট কৰোঁ বলক। আমাৰ চাটনি বনোৱাৰ আগতে আমি এবাৰ দালিখিনি চেক কৰি লওঁ কেনেকুৱা হৈছে। ঔটেঙা কচু দালি, ৱাও, দেখিছে কি মজা হৈছে, ধুনীয়াকৈ সিজি গৈছে, খাবলৈ বৰ টেষ্টি হয়। আপোনালোকেতো প্ৰায় খাইছেই চাগে, প্ৰায় সকলোকেই খাব, কাৰণ কচু আৰু ঔটেঙাটো আমি খাওঁৱেই। তো আমাৰ এইখিনিও ৰেডি হৈ গ'ল, এতিয়া আমি চাটনিটো বনাই লওঁ। যিহেতু বইল খাম আৰু চাটনি নহ'লেতো কেনেকৈ হ'ব, হয় নাই বাৰু। চাটনিৰ বাবেতো আমি আদা নহৰু ইয়াত দি ল'লোৱেই, আৰু এতিয়া ধনিয়াকেইডাল দি লওঁ ইয়াত, কাটি লোৱা ধনিয়াখিনি, জলকীয়া এডবমান লৈ লৈছোঁ, দেখিছে নাই বাৰু। জলকীয়াখিনি খালি এইখিনি খুন্দি লওঁ, খুন্দিহে পাছত দিম, যিহেতু ইয়াৰ পৰা অকণ উলিয়াই থ'ব লাগিব জলকীয়া নিদিয়াকৈ।
আমি অলপ নিমখ ব্যবহার করিম, বহুত বেশি নহয়। তো এখানে আমার চাটনি রেডি হয়ে গেল, অকমান উলিয়াই লওঁ। বাকি আমি এতিয়া ইয়াতে জলকীয়াখিনি দি ধুনীয়াকে খুন্দি লম। জলকীয়া মই ঠাৰিয়ে চাৰিয়ে ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ইচ্ছা কৰিলে ঠাৰি কিডাল উলিয়াই দিব। মই কিন্তু এনেকে খাই ভাল পাওঁ, যিহেতু মই খানাবোৰ অলপ জাবৰ টাইপ, প্ৰত্যেকটো ভিডিঅ'তে কওঁৱেই চাগে এষাৰ কথা। চ' এতিয়া আমি খুন্দি লওঁ এইখিনি ভালকে। গাইজ, আমাৰ চাটনিটোতো হৈ গ'ল, এতিয়া আমি এইখিনি এবাৰ চেক কৰোঁ। মাজতে মই এবাৰ চেক কৰিছিলোঁ আৰু আমাৰ ইয়াতকৈ বেছি সিজিব নিদিওঁ এইখিনি, যিহেতু পাঁচ মিনিটমান হৈ গ'ল আৰু ইয়াতকৈ বেছি সিজিলেতো ভাল নালাগে খাই। তো আমি এনেকে পানির পর টুকি লম এইখানে। বাকি আমার সকলবর রেসিপি রেডি হয়ে গেল, গ্যাসের স্টোভ বন্ধ করে দিই। গাইস, এয়া চাওক, আমার ডিনারের থালিখন রেডি হয়ে গেল। রেসিপিটি শেষলকে চাই কেনেকুয়া লাগিলে মোক কিন্তু কমেন্ট করে জানাবলে পাহরি না যাব। আর এয়া চাওক ভাত, আর এই ভোট জলকীয়া এটা সরু লৈছো, এয়া কচু ঔটেঙা দালি বনোৱা, আর এয়া তেল নিদিয়াকে বনোৱা পরক ড্রাই ফ্রাই, এয়া কলমা সবজি বইল করে লো হাফ বইল, আর এয়াতো আপনাদের দেখিছিলে চাটনিটো কি কি আছে, আদা নহরু আর কেঁচা জলকীয়া মান ধনিয়া পাত আছে। জিবার পানি ওলাই গেছে আর খাবহে লাগে আর দে, আর আপনার এক্সপ্লেইন নকরো রেসিপিটো কেনেকে বনালো আপনাদেরকেতো দেখিলেই। সো এদিন বনাই মেলি ট্রাই করে সাব আর খাই কেনকা পালে মোক কিন্তু জানাবই। আজিলৈ গাইজ ভিডিওটো ইমানতে সামৰণি মারিছো, হেকলকে চোৱাৰ পাছত ভাল লাগিলে লাইক শেয়ার করে দিব, আর মোৰ চ্যানেলটো যদি নতুনকে আহিছে সাবস্ক্রাইব করবলে একদম পাহৰি না যাব। আজিলৈ আহো তেন্তে গাইজ, বাই বাই।